উদ্যোগত আৰু সকলো ষোল্লটাকে বিটিআরৰ যিমান জাতি জনগোষ্ঠীৰ আমাৰ ছাত্ৰ সংগঠন জাতীয় সংগঠন আৰু লগতে সামাজিক সংগঠন আছে আমি ঐক্যবদ্ধভাৱে হাউলি স্থিত আমাৰ এই ৰাজহুৱা সভাত আমি কোঅৰ্ডিনেশ্যন কমিটি অফ বিটিআৰ অৰ্গেনাইজেশ্যন আমি গঠন কৰা হৈছিল আৰু ইয়াৰ পিছতে আমি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি সাক্ষাৎ কৰি পেলাই এই বিটিআৰ যি নিৰ্বাচন আছে এই নিৰ্বাচন যাতে স্বচ্ছ আৰু নিকা হয় আৰু বিটিআৰবাসী উন্নয়নৰ কাৰণে আজি আমি ইয়াতে প্ৰথমবাৰৰ কাৰণে তামোলপুৰৰ এই ঘগৰা চকত আমি এটা ৰাজহুৱা সভা ইয়াতে লৈছোঁ পাব্লিক মিটিং আৰু ইয়াৰ মেইন উদ্দেশ্য হ'ল বিটিআৰ শান্তি চুক্তি সম্পাদন হোৱাৰ পিছত আমি যিহেতু শান্তি ইয়াতে অধিষ্ঠিত হ'ল আমাক পৰিৱৰ্তন লাগে আৰু সম অধিকাৰ লাগে শান্তি পৰিৱৰ্তন আৰু সম অধিকাৰ এই এটা টপিক বা এজেণ্ডা অবজেক্টিভ আগত ৰাখি পেলাই আমি প্ৰথমবাৰৰ কাৰণে এইবাৰ তামোলপুৰত আমি আজি ৰাজহুৱা সভাখন ৰখা হৈছে অনাগত দিনত সকলো চাব ডিভিজন সকলো জিলা কমিটিত আমাৰ ষোল্লটাকৈ যিখিনি জাতি জনগোষ্ঠী আছে একেলগে আমি এই ৰাজহুৱা সভা আমি ইয়াত মানে সভা আমি আয়োজন কৰা হৈছে আৰু এই যি সভাখন যে আয়োজন কৰিছে ইয়াৰ লক্ষ্য আৰু উদ্দেশ্য হ'ল যে আহি থকা দিনত বিটিআৰবাসী ৰাইজক আমি সম অধিকাৰ সম উন্নয়ন আমি দিব লাগে ইয়াতে শান্তি প্ৰতিষ্ঠা কৰিব লাগিব লগতে মাটি বাৰীৰ যিখিনি অধিকাৰৰ কথা এতিয়া বিভিন্ন ৰাজনৈতিক দলবিলাকে যি বিভ্ৰান্তি সৃষ্টি কৰিছে বিভিন্ন ৰাজনৈতিক দলবিলাকে নিজৰ ৰাজনৈতিক মুলাম্ফাৰ কাৰণে লাভালাভৰ কাৰণে তেওঁলোকে মানে এইটো ভুল পথেৰে মানে অপপ্ৰচাৰ অপব্যাখ্যা ভুৱা প্ৰচাৰ দিনটো চলাই আছে তো ইয়াৰ কাৰণে আমি স্পষ্টভাৱে আমি দাঙি ধৰিছোঁ বিটিআৰ বাকী 32 লোক জনসাধাৰণ 23টাকে জাতি জনগোষ্ঠী ইয়াত ক্ষুদ্ৰ বা মানে বড়ো যিমান মানে জনসংখ্যা আছে সকলো জাতি জনগোষ্ঠীয়ে মাটি বাৰীৰ ক্ষেত্ৰত তেওঁলোকে সম অধিকাৰ পাব মাটি বাৰীৰ ক্ষেত্ৰত নিখিল বড়ো ছাত্ৰ সন্থা 16টা জাতি জনগোষ্ঠীয় ছাত্ৰ সংগঠনে আমি গেৰাণ্টি দিছোঁ যে সকলো জাতি জনগোষ্ঠীৰ মাটি বাৰী সুৰক্ষিত কৰা হ'ব অধিকাৰ পোৱা হ'ব এলটমেণ্ট ছেটেলমেণ্ট ট্ৰান্সফাৰৰ ক্ষেত্ৰত তেওঁলোকক অধিকাৰ দিয়া হ'ব ইয়াত কোনো মানে ভুল বুজাবুজি সৃষ্টি কৰি হ'ব লগা বা কাকবা খেদি দিয়া কাকবা ইয়াৰ পৰা মানে মানে অত্যাচাৰ কৰা এনেকুৱা পৰিৱেশ ইয়াতে কোনেও কৰিব নোৱাৰে আৰু এই পৰিৱেশ কোনেও আনিব নোৱাৰে ইয়াৰ কাৰণে ইয়াত নিবনুৱা সমস্যা আছে পৃথিৱীৰাজটো এটা এক্সেক্টেড বস্তু হয় পৃথিৱীৰাজ যি নাম সেই নামটো যে মানে ক'ৰ পৰা আহিল মইতো নাজানো সি আজি এইটো দলত থাকে আজি এইটো দলত থাকে তাৰ বিষয়ে মই মানে উত্তৰ দিব বিচৰা নাই তেওঁ হ'ল এজন মানুহ যি মানুহে হেৰিটেজ ফাউণ্ডেশ্যন বনাই পেলাই মানে ট্ৰাইবেল বেলেণ্ড লগৰ পৰা মানে অবৈধ বেদখলকাৰীক উচ্ছেদ কৰিব লাগে বুলি তেওঁ হাইকোৰ্টত কেছ কৰিছে আৰু কেছ কৰি পেলাই তেওঁ অৰ্ডাৰ জাৰি কৰিছে আজি তাৰিখত নিখিল বড়ো ছাত্ৰ সন্থাই আজি তাৰিখত আমি কোনো কেছত যোৱা নাই কাকো আমি খেদি দিয়াৰ কথা উল্লেখ কৰা নাই মানে ইয়াত মানে বসবাস কৰা জনসাধাৰণক মানে আমি ইয়াৰ পৰা পলাই যাব লাগে বুলি কোনো কথা আমি ব্যাখ্যা কৰা নাই বা আমি তেনেকুৱা পদক্ষেপ লোৱা নাই কিন্তু হেৰিটেজ ফাউণ্ডেশ্যনৰ পৰা এই যে পৃথিৱীৰাজ নাৰায়ণে যোনটো পদক্ষেপ লৈছে তেওঁ আজি মানে যি অ'বড়ো ৰাইজ অ'বড়ো ৰাইজৰ দৰদী দেখাই পেলাই তেওঁ আকৌ পুনৰ কৈছে যে মানে ষাঠি সংখ্যক মানে অ'বড়ো ৰাইজে ইয়াৰ পৰা খেদিব লাগিব আচলতে অ'বড়ো ৰাইজ বা নন ট্ৰাইবেলসকলে বা ট্ৰাইবেলসকলে তেওঁলোকে মানে মানে ভালকৈ বুজা উচিত বা পৃথিৱীৰাজ নাৰায়ণৰ কথাত কোনেও ভুল নাযায় মই ইয়াৰ বিষয়ে মই ক'বলৈ মই বিচৰা নাই কাৰণ ইয়াৰ যি মানে আবুল তাবুল যিখিনি বকনি ইয়াৰ মানে উত্তৰ মই দিব বিচৰা নাই কিন্তু ৰাইজে চিনি লওক পৃথিৱীৰাজ নাৰায়ণ আজি যি কথাটো কৈছে তেওঁ এই খেদিব লাগে তেওঁ মানে এভিকশ্যন কৰিব লাগে তেওঁহে কেছ কৰি পেলাই হেৰিটেজ ফাউণ্ডেশ্যন নামৰ অৰ্ডাৰ আনিছে কিন্তু আজি তাৰিখত তেওঁ আনক মানে আঙুলি টোঁৱাই পেলাই যিবিলাক প্ৰশ্ন কৰিছে আচলতে তেওঁ যে মানে কাৰ হৈ কাম কৰিছে কোন দলৰ হৈ সি বিক্ৰী কৰিছে এইটো তেওঁক মানে আপোনালোকে সুধিলে বেছি ভাল হয় বুলি মই ক'ব বিচাৰোঁ আমাৰ কথা হ'ল
বিটিআর বাকি যিমান মই এই কথা কব বিচৰা নাই আমাৰ কথা আজিৰ মূল উদ্দেশ্য হল যে বিটিআর বাকি যিমান আমাৰ জনসাধারণ আছে তেওঁলোকৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা দিব লাগে মাটি বাৰী সুৰক্ষিত কৰিব লাগে নিৰাপত্তা দিব লাগে আমাৰ যুৱক যুৱতীসকল যিবিলাকে শিক্ষিত হৈ আছে এটকা পইচা ঘুষ নিদিয়াকে যোগ্যতাৰ ভিত্তিত দৰিদ্ৰ দুখীয়া ৰাইজৰ যিখিনি ল'ৰা ছোৱালী আছে যোগ্যতাৰ ভিত্তিত সকলোৱে চাকৰি বাকৰি পাব লাগে বিটিআর শান্তি চুক্তিৰ যোগেদি ইয়াতে চাৰিখনকৈ বিশ্ববিদ্যালয় চাৰিখন মেডিকেল কলেজ আৰু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আমি পাইছোঁ অহা পাঁচ বছৰত ইয়াত 50,000 চৰকাৰী চাকৰি ইয়াত ওলাব তাৰ লগতেও আমি এটা পদক্ষেপ লৈছোঁ ভকেশ্যনেল ট্ৰেইনিং স্কিল ট্ৰেইনিং বা বিভিন্ন সংস্থাপনৰ যোগেদি কমচে কম 5,00,000 নিবনুৱা যুৱক যুৱতী যিবিলাকে নেকি হাৰিয়ানা গুজৰাট তামিলনাডু কেৰেলা বেংগালুৰু কাম কৰিব যায় তেওঁলোকে আমাৰ অঞ্চলতে কাম কৰি পেলাই যাতে এটা জীৱন নিৰ্বাহ কৰিব পাৰে বা ভাল এটা মানে তেওঁলোকে উপাৰ্জন কৰিব পাৰে তাৰ কাৰণে আমি লক্ষ্য আৰু উদ্দেশ্য ৰাখিছোঁ শান্তি প্ৰতিষ্ঠা হ'ব লাগিব সম অধিকাৰ সম উন্নয়ন হ'ব লাগিব মাটি বাৰী সুৰক্ষা হ'বই লাগিব আৰু ইয়াত সকলো জাতিক ভাতৃত্ববোধ সমন্বয় আৰু এই মানে যি মিলাপ্ৰীতি মানে এইটো ৰাখি পেলাই আমি জীয়াই থাকিব লাগিব আৰু একেলগে আমি ইয়াত জীয়াই থাকিলেহে আমাৰ উন্নয়ন হ'ব আৰু আমি বিচাৰিছোঁ ইয়াত যাতে কাৰো প্ৰতি অন্যায় নহয় কাৰো প্ৰতি যাতে ইয়াত মানে বঞ্চিত নহয় সেই কথাটো আগত নজৰ ৰাখি পেলাই অনাগত দিনত পৰিৱৰ্তনৰ যি চৰকাৰ হ'ব পৰিৱৰ্তনৰ যি সুশাসন হ'ব সেই সুশাসনৰ যি চৰকাৰ পৰিৱৰ্তনৰ যি চৰকাৰ প্ৰমোদ বড়োৰ নেতৃত্বত যি ইউ পি পি এলৰ যি দলৰ চৰকাৰ গঠন কৰিবলৈ গৈ আছে আমি 16টা সংগঠন নিখিল বড়ো ছাত্ৰ সংঘ আমি মুকলিমূৰীয়াকে মুকলিভাৱে আমি সমৰ্থন জনাইছোঁ আৰু এই ক্ষেত্ৰত অকণো মানে তাত মানে আমাৰ মানে শংকা নাই আৰু সকলোৱে স্ব ইচ্ছাই ৰাইজে আজি ওলাই আহিছে যাকে যাকে এইটো ওলাই আহিছে আৰু এই চুনামিত এইবাৰ মানে কোনো দল ইয়াত মানে তিষ্ঠিব নোৱাৰিব আৰু ইউ পি পি এল চৰকাৰ হ'বলৈ গৈ আছে আৰু ইয়াত আমি শান্তি প্ৰতিষ্ঠাৰ কাৰণে যিখিনি কাম কৰিবলৈ লৈছোঁ ৰাইজে এতিয়া মানে আমাৰ লগত সহযোগ কৰি পেলাই আগবাঢ়ি আহিছে ধন্যবাদ।